Hey guys, welcome to my YouTube channel. तो आज এতিয়া আমি বনাব গৈছো কচু দালি আৰু বুট দালি ভুল আৰু ভাত দালি তো আপোনালোকে চাই থাকক কি কৰি আছো কি নাই আজি ব্লগটো সকলো আপোনালোকক দেখুৱাম তো এতিয়া মই কাটি আছো ভুল আপোনালোকক দেখুৱাই আছো ইয়া চাই থাকক ঠিকা নাই এই ভুলটো আহিছে কোনটো চকন মানে মোৰ तो गाइस मोर मसला पियाज जलकिया हरियो মানে एवरीथिंग इज रेडी আৰু এটা মই দেখুৱাই আছো কি ৰেডি কৰিলো কি কোলকে কোল মানে পপকেটো কোলকে হৈছে আপোনাক দেখুৱাই আছো তো গাইস ইয়াত মই দিছো বুট দালি বইল কৰিবলে বহুত আগতে দিছো কাৰণ বহুত সময় লাগে কেৰাহিত বইল কৰিবলে আৰু কুকাৰ থাকিলে ইমান এটা প্ৰবলেম নহয় বাট মোৰ সব কুকাৰ এভেলেবল নাই গতিকে মই কেৰাহিতে কৰিছো আৰু এয়া মছলা কিনি ইয়াত মই দিছো এটো হৈছে আদা এটো হৈছে নহৰু বিলাহী জলকিয়া আদা পিয়াজ আৰু এটা বস্তু দেখাই আছো আপোনালোকক আৰু গাইস ইয়াত মই কাটি থৈছো এটো হৈছে ভুল আৰু এইগিটা হৈছে কচুটো বাৰু ভুলক নজনাবে মই ধুই মেলি ইয়াতে থৈছো দালিত দিবলৈ থৈছো এটো তো গাইস ভিডিওটো চাই থাকক হেকলৈকে কেনেকে বনাও কি বনাও পুৰা টেস্টি হয় খাবলৈ আপোনালোক দেখুৱাই আছো বনাই মই আৰু কচু দালি স্পেশালি অসমীয়া মানুহৰ বহুত ফেমাস ডিশ হয় তো অসমীয়া মানুহে কেনেকে বনায় মই ইমানটা অবজাৰ্ভ কৰিব পৰা নাই বাট মই কেনেকে বনাও হেতু মই অবজাৰ্ভ কৰিছো আৰু আপোনালোকক দেখুৱাই আছো মই কেনেকে বনাও তো গাইস অলমোস্ট মোৰ ভাজি তৰকাৰী নহয় মছলা দিয়া না যেটো ভাজি হৈ যাব তো ভাজি মোৰ ৰেডি হৈ গৈছে বাট মই আপোনালোকক দেখুৱাবলৈ নোৱাৰিলো বাট মই এটা কৈ দিম আৰু লাষ্ট ষ্টেজত তৰকাৰী লাষ্ট ষ্টেজত আপোনালোকক দেখুৱাম আৰু মই কৈ দিম মই কেনেকে বনালো আপোনালোকক তৰকাৰীটো চাই বুট দালি আৰু ভুলৰ সবজিটো বহুত টেস্টি হয় তো প্ৰথমতে কি কৰিব লাগিব আমাৰ বুট দালিটো বইল কৰিব লাগিব অকমান নিমখ দি কুকাৰত দি দিলে বইল হৈ যায় বাট মই কুকাৰ আছিল এটো কাৰণে মই কেৰাহী ইউজ কৰিলো তাৰ পাছত বুট দালিটো বইল কৰাৰ পাছত কেঁচা জলকীয়া কেটামান লৈ বইল হৈ গল তাৰ পাছত কেঁচা জলকীয়া কেটামান লৈ মোৰ ষ্টাইল আৰু হেতু হা কেঁচা জলকীয়া কেটামান লৈ অকমান তেল দি কেঁচা জলকীয়া অকমান ৰঙা কৰি ল'ব লাগিব ভাজিব লাগিব ভাজি পিনে ভুলখিনি যিখিনি কাটি থৈছিলে পাতলা কাটিব লাগে আৰু হেখিনি ভাজিব লাগে ভুলখিনি যেতিয়া একদম 70% মানে গলিবলৈ হ'ব তেতিয়া বুট দালিখিনি দি দিব আৰু তাৰ ওপৰত পিয়াজটো দিব বুট দালিটো দিয়াৰ আগত পিয়াজ দি ল'ব মানে 60% ধৰি লওক ভুলটো গলিছে তাৰ পাছত পিয়াজটো দিব তাৰ পাছত অকমান 70% গলাৰ পাছত বুট দালিটো দি দিব বুট দালি দিয়াৰ পাছত আৰু অকমান মানে হেৰি মানে অকমান উতলিলে বা অকমান হিজা পাছত নমাই দিলে বেষ্ট মানে একো মছলা নিদিয়াকে যদি কিবা সবজি ধুনিয়া লাগে মোৰ এটো ফেভাৰিট হয় আপোনালোকে বনাইছা বহুত টেস্টি লাগে তো পাছৰ মই কচু দালিটো কিন্তু মই দেখুৱাম কেনেকে বনাও কি কৰো এটা স্টেপ মই দেখুৱাম আপোনালোকক চাই থাকক গাইস এটো অলমোস্ট ৰেডি হ'বলৈ হৈছে আৰু মই ঝোল বেয়া পাওঁ আপোনালোকে ঝোল কৰিব পাৰে বাট এটো মানে ভাজিত ঝোল ভাজি হিচাপত হ'লে ভাল লাগে মছলা দিলে ঝোলটো ভাল লাগে মছলা আপোনালোকে এড কৰিব পাৰে জিৰা ধনিয়া তাৰ পাছতে মিট মছলা বা গৰম মছলা কিবা এটা এড কৰিব পাৰে বাট মই এড নকৰো মই মছলা দি একেবাৰে এভয়েড কৰিম মছলা একো মছলা দি নবনাও তো দেখিবলৈ কিবা এটা একদম স্পেশাল লাগে তো গাইস মসুৰ দাইল মুং দাইল আছিলে এটো দুটা মিক্স দাইল হয় আৰু তাৰ পাছতে কেৰাহিটো হেতু কেৰাহিতে মই দিলো কাৰণ হেটো বুট দালিৰ সোৱাদ এটা আহিব হেতু কাৰণে কচু আৰু দালিটো দি দিছো বইল হ'বলৈ লগতে নিমখ হালধি এড কৰি দিম নিমখ হালধি নলগাবা তলটো কিয় লগাইছা দিয়া রাখি দিম যে রবা ঢাকিব নালাগে তে ফুল দিব দিয়া সবজি তো দেই
লো বাবু এইটো ভিডিঅ' বনাব আছে নিমখটো দিয়াচোন অকণমান হিচাপত বেছি নিদিবা অকণমানটো দিয়া দিয়া অকণমান আৰু কচু দিছোঁ ন হ'ব তো গাইছ নিমখ আৰু হালধি দিলে এতিয়াতো বইল হ'বলৈ দিম একেবাৰে বহুত সময় লাগিব এইটো বইল হওঁতে এইটো বইল হৈ থাকক তেতিয়ালৈকে আপোনালোকে তৰকাৰীটো দেখাওঁ মই চাওক জাষ্ট লুক এট দিছ অঁ তো গাইছ এয়া মোৰ বুট দালি আৰু ভোলৰ তৰকাৰী ৰেডি হ'ল আৰু আপোনালোকে ভিডিঅ'টো চাই থাকক এতিয়া কচু দালি বাকী আছে তো গাইছ এয়া ৰেডি হৈ গৈছে মোৰ দালি বইল হৈ গৈছে লাৰাচোন অকণমান এইটো চাওক দেখিছেনে আৰু এয়া মছলা ৰেডি কেৰাহী পাতি দিছোঁ তেল গৰম হ'বলৈ দিব লাগিব চৌকাটো জ্বলোৱা তাকে তেল লগাই পেলাই টিনত দি দিলে হৈ গ'ল তো গাইছ তেল দিছোঁ আৰু দেই তেলটো গৰম হওক তেতিয়ালৈকে তো গাইছ ইয়াতে প্ৰথম আদা দিম কাৰণ আদাটো অকণমান ষ্ট্ৰং হয় ন সেইটো কাৰণে আদাটো আগত দিম এতিয়া আদাটো 20% কুক হোৱাৰ পাছত আমি নহৰু দিম তো গাইছ আদা 20% কুক হৈ গৈছে ওচৰৰ পৰা দেখুৱা এতিয়া নহৰুকেইটা দি দিওঁ নহৰু 20% কুক হোৱাৰ পাছত পিঁয়াজ দিম পিঁয়াজ আৰু জলকীয়া নহৰু 20% কুক হৈ গ'লে জলকীয়া দি দিম লগতে পিঁয়াজ দিম ধুনীয়াকৈ ভাজি দিলোঁ এতিয়া বিলাহী দি দিম তেতেলী আছে তেতেলী কেইটামান দি দিম কাৰণ কচু হয় পচুৱাব পাৰে এইটো তেতেলী দি দিম তো গাইছ চাওক আপোনালোকে ইমানটো ভাজিব লাগিব অনুমান কৰি মেলি ভাজিলে হ'ল এতিয়া মই দালিখিনি দি দিম দালিটো অকণ বেছিকৈ ডাঠ হৈছে মই অকণমান পানী দিম ইয়াত অকণমান বেছি নহয় তো গাইছ অকণমান পানী দি দিছোঁ এতিয়া এবাৰ উতলাই আহিলে নমাই দিলে হ'ল আৰু ৰেডি দালি আইচ মোৰ দালি আৰু খাবা আৰু আজি চাওক হৈ গৈছে ৰেডি দালি এইখিনি ওলাই লওঁ এতিয়া বাপৰে ইমান গৰম আছে এয়া ৰেডি খানা আমি খাম এতিয়া ফটো উঠাইছোঁ তো গাইছ আমিও ভাত খাওঁ আৰু যদি ৰেচিপিটো আৰু ভিডিঅ'টো চাই অকণমানো ভাল লাগিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব আৰু লাইক শ্বেয়াৰ কমেণ্ট কৰিব নাপাহৰিব বাই বাই আকৌ লগ পাম এটা নতুন ভিডিঅ' লৈ